নমস্কাৰ বন্ধুবান্ধীসকল, বিজ্ঞাসী কটফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, মই আজি এই ভিডিঅ'টোত আপোনালোকক জনাম যে ছাগলীক আমি ঘৰৰ আশে পাশে পোৱা কিছু গছৰ পাত লতা এইবিলাক যদি আমি ছাগলীক খুৱাওঁ তেতিয়া আমাৰ খৰচটো কিছু কমি আহে, মানে আমি বিনা খৰচত ছাগলী পেটো ভৰাব পাৰোঁ। লগতে আমি সেইখিনি গছৰ পৰা কি কি ভিটামিনখিনি ছাগলীয়ে পাব বা কি কোনখিনি গছৰ পাত খোৱালে আমাৰ ছাগলী লাভ হ'ব সেইখিনি বিষয়ে অলপ কথা আপোনালোকক জনাম, যেনেকৈ মই মোৰ ফাৰ্মত কৰোঁ সেই বিষয়ে মই আপোনালোকক জনাম। কাৰণ বন্ধুসকল, আমি যেতিয়া ছাগলীক খাদ্য দিওঁ তেতিয়া ছাগলীৰ পেট ভৰিবৰ কাৰণে বহুত খাদ্য নালাগে, ছাগলীক খুব কম খাদ্যত ছাগলীক পেট ভৰাব পাৰি। কিন্তু এটা কথা বন্ধুসকল, যেতিয়া ছাগলীৰ পেটটো ভৰিলে নহ'ব, কাৰণ ছাগলীক যিখিনি ভিটামিন দৰকাৰ হয় বা যিখিনি খাদ্যৰ পৰা ছাগলীয়ে সেইখিনি নিউট্ৰিয়েন্টছ পাব পাৰে বা ভিটামিন পাব পাৰে যাতে ছাগলীৰ স্বাস্থ্যটো ভাল হৈ থাকে আৰু সকলো বেমাৰ আজাৰৰ পৰা যাতে মানে ৰোগ বিৰাজ নোহোৱাকৈ থাকে, তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। গতিকে তাৰ বিষয়ে আমি কথাখিনি জানিব লাগিব। গতিকে সেই বিষয়ে মই যিখিনি মই মোৰ ফাৰ্মত কৰোঁ, যেনেকৈ মই কৰোঁ আৰু যেনেকৈ মই ছাগলীক ৰাখোঁ, সেই বিষয়ে কিছু কথা মই আপোনালোক জনাম, পাতখিনি পূৰা দেখুৱাই পেলাই আপোনালোকক বুজাই দিম। তাৰ আগতে বন্ধুসকল, আপোনালোক সকলোকে মই পুনৰ এবাৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ বন্ধুসকল, খুব কম দিনৰ ভিতৰত আপোনালোকে মোক ইমান সোনকালে আদৰি লোৱাৰ বাবে মোৰ মনটো খুবেই ভাল লাগিছে। আৰু মই এনেকৈ ছাগলী পালনৰ বিষয়ে আপোনালোকক যিখিনি সহজতে পায় আৰু যাতে অলপ কম খৰচতে ছাগলী পালন কৰি আমি স্বাৱলম্বী হ'ব পাৰোঁ তাৰ বিষয়ে মই যিখিনি মোৰ অভিজ্ঞতা আছে, মোৰ ফাৰ্মত যিখিনি মই অভিজ্ঞতা আছে মই কৰি পাইছোঁ, সেই হিচাপে মই আপোনালোকক সকলো তথ্য দি যাম, যিমান পাৰোঁ আপোনালোকক সহায় কৰি যাম, ভিডিঅ'বোৰ চাই যাব। গতিকে আহক বন্ধুসকল, আজি ভিডিঅ'টোত আমি আগবাঢ়োঁ। বন্ধুসকল, ইয়াত হৈছে কঁঠাল পাত। এই কঁঠাল পাতটো আমাৰ প্ৰায় মানুহৰ ঘৰতে আছে বা আপোনাৰ ঘৰত নাথাকিলেও হয়তো কাষৰ ঘৰতে কাৰোবাৰ ঘৰত পাই যাব, বা আপুনি যদি চেষ্টা কৰে নিজেই লগাই ল'ব। এইবিলাক পুলি আপুনি লগাই ল'লে খুব কম দিনৰ ভিতৰত গছটো বাঢ়ি যায়। যিটো কঁঠাল পাত ইয়াত দেখিছে সকলোৱে চিনি পায়, যিসকলে চিনি নাপায় পাতটো চাই লওক। এইটো কঁঠাল গছৰ পাত হয়, এইটো ফল হয়, আমি ফলটো খাওঁ আৰু ফলটো খুব উপকাৰী। বন্ধুসকল, এই কঁঠাল পাতটো যদি আপুনি ছাগলীক খুৱাই থাকিব পাৰে তেতিয়া আপোনাৰ ছাগলীৰ স্বাস্থ্য খুবেই ভাল থাকে। যদি আপুনি ছাগলীক ঘাঁহৰ লগতে এই কঁঠাল পাতটো আপুনি দি থাকিব পাৰে অলপ পৰিমাণে, তেতিয়া ছাগলীৰ স্বাস্থ্য খুব ভাল থাকে আৰু ছাগলীৰ যিখন স্কিনখনো পূৰা মানে কালাৰটো ধুনীয়া হৈ থাকে আৰু খুব ধুনীয়াকৈ খায়। আপুনি যেতিয়া পাতবোৰ দিব খুব ধুনীয়াকৈ খায়, গতিকে আপোনালোকে এনেকৈ কঁঠালৰ পাত খুৱাব পাৰে। বন্ধুসকল, তাৰপিছতে এইটো সৌৰা গছ, এইটো দেখা পাইছে সৌৰা গছ, এইটো সৌৰা গছৰ পাত হয়। এইবিলাক আপোনাৰ বহুতে পুখুৰীটো দিয়ে, এইটো মাছৰ কাৰণেও ভাল আৰু এইটো যদি আপুনি ছাগলীক খুৱাই থাকিব পাৰে এইটো মানে ছাগলীৰ ওজন খুব সোনকালে বাঢ়ে আৰু ছাগলীৰ আপোনাৰ যিটো স্কিনখন বা আপোনাৰ ছাগলীৰ কালাৰটো খুব ধুনীয়া হৈ থাকে। এইবিলাক যদি মাজে মাজে আপুনি ব্যৱহাৰ কৰি থাকে আৰু এই সৌৰা পাতটো আপুনি আপোনাৰ বাৰীখনত নিশ্চয় বিচাৰিলে পাই যাব বা কাষতে পাই যাব, কিন্তু এইটো খুব এটা উপকাৰী বস্তু। বন্ধুসকল, এই ভিডিঅ'টো কোনো বন্ধুৰ কাৰণে হয়তো খুব সাধাৰণ হ'ব পাৰে, কাৰণ যিসকলে জানে তেওঁলোকেতো সহজতে কৰি আছে বা তেওঁলোকে জানেই এই বিষয়ে। কিন্তু ভিডিঅ'টো মই এইকাৰণে বনাইছোঁ, এনেকুৱা বহুতো বন্ধু আছে যিসকলে কিছু গছৰ পাত হয়তো চিনিও নাপায়, গতিকে মই যদি পাতৰ সহ পাত আপোনালোকক দেখুৱাই দিওঁ তেতিয়া আপোনালোকে গছজোপাত চিনি পোৱাত সহায় হ'ব আৰু ছাগলীক আপোনালোকে আনি খুৱাব পাৰিব। সেইবাবে মই ভিডিঅ'টো বনাইছোঁ, যিসকলে নাজানে সেইসকলৰ কাৰণে যাতে অকণ সহায় হয়। গতিকে এইটো দেখিছে সৌৰা পাতটো ধুনীয়াকৈ খাব পাৰে, এইবিলাক দেখিছে সৌৰা গছৰ পাত, এইটো নিশ্চয় চিনি পাইছে আপোনালোকে। এইটো খুব ডাঙৰ ডাঙৰ গছ হয়, গছবিলাক লগাই ল'লে খুব ডাঙৰ ডাঙৰ হয়, মই কিছু লগাইও লৈছোঁ আৰু তাৰ পৰা মই যেতিয়াই হওক কাটি কাটি এনেকৈ খুৱাওঁ, ঘাঁহো দিওঁ, লগতে মই এনেকৈ কাটি কাটি পাতবিলাক খুৱাওঁ। বন্ধুসকল, এইটো ছজনা গছ দেখিছে, ছজনা এইবিলাক আমি যিবিলাক ছজনা ঘৰত খাওঁ সেইটো পাতো আপুনি খুৱাব পাৰে। আৰু কিন্তু যিটো পি কে এম ওৱান বুলি এটা ছজনা আপুনি এইটো কিনিবলৈ পাব গুটি, আপুনি এমাজনতো গুটি পাই যাব, সেইটো যদি আনি পেলাই আপোনালোকে লগাই লয় সেইটো পাতৰ কাৰণে হয় আৰু খুব পাত বাঢ়ে আৰু খুব সোনকালে পাতবিলাক হয়। গতিকে সেই পাতটো যদি আপুনি খুৱাই থাকিব পাৰে তেতিয়া ছাগলীৰ যিখিনি ভিটামিন, যিখিনি মিনাৰেলছ ছাগলীক লাগে সেইখিনি এই ছজনাৰ পৰা কিছু পৰিমাণে পাব পাৰি। মই আপোনালোকক কওঁ যে মিনাৰেল মিক্সাৰ খুৱাব লাগে, কিন্তু যদি আপোনালোকে এইবিলাক গছ লগাই লৈ পেলাই পাতবিলাক খুৱাব পাৰে তেতিয়া আপোনালোকে, আৰু এটা আছে চুবাবুল, চুবাবুলৰ পাতটো যদি আপুনি ছাগলীক খুৱাব পাৰে তেতিয়া যিখিনি মিনাৰেলছ মানে দৰকাৰ হয় ছাগলীক সেইখিনি চুবাবুলৰ পাতৰ পৰা আৰু ছজনাৰ পাতৰ পৰা ছাগলীয়ে পাই যায়। গতিকে আপোনালোকে সেইখিনি যদি খুৱাই থাকিব পাৰে, মিনাৰেল মিক্সাৰ নোখোৱালেও হয়, গতিকে এইবিলাক আপোনালোকে লগাই ল'ব। ছজনা পাতটো লগাই ল'লে ছজনাটো খুব হৈ থাকে, এইটো খুৱাব পাৰি আৰু ছাগলীয়ে খায়ো খুব ভাল পায়, গতিকে এইটো এটা আপোনালোকে খুৱাব পাৰে। বন্ধুসকল, এইটো হৈছে মধুৰাম পাত, এইটো আমি যিটো মধুৰাম আমি ফলটো খাওঁ আমি সেই মধুৰাম গছৰ পাত হয়, এইটো নিশ্চয় দেখা পাইছে, চিনি পাইছে। এই মধুৰাম গছৰ পাতটো আপুনি ছাগলীক খুৱাব পাৰে আৰু এইটোতো ছাগলীয়ে খাই খুবেই ভাল পায় আৰু দেখিছে ধুনীয়াকৈ খাই আছে। মই সেইটো কাৰণে আপোনালোকক ছাগলীক খুৱাই খুৱাই দেখুৱাইছোঁ আৰু পাতটো দেখুৱাই দিছোঁ যাতে আপোনালোকে চিনিবলৈ যাতে সহজ হয়। এই মধুৰাম পাতটো যদি আপুনি ছাগলীক খুৱাই ছাগলীৰ স্বাস্থ্যটো ভালে থাকিবই, লগতে কি হয়, ই এটা ঔষধি গুণ আছে এই মধুৰামৰ পাতত। যদি ছাগলীৰ কেতিয়াবা পাতল পায়খানা হয় তেতিয়া আপুনি এই মধুৰামৰ পাতটো যদি মানে পিচি পেলাই ৰসটো খুৱাই দিয়ে সেইটোতো
খুবই ভাল লগতে আপুনি অকমান চেনি দিব আৰু লগতে যদি আনারসৰ কুমলীয়া পাতৰ ৰক্তটো অকণ লগত মিলাই দিয়ে তেতিয়া খুবই ভাল আৰু এনেও যদি আপোনালোকে ছাগলীক যদি এনেকৈ মধুৰ পাতটো খুৱাই আৰু খুব ধুনীয়াকৈ যদি ছাগলীয়ে খাই দিয়ে তেতিয়া আপোনাৰ মোৰ ছাগলীয়েতো ধুনীয়াকৈ খাইছে এইবিলাক পাত মই খুৱাই থাকোঁ অভ্যাস আছে গতিকে এই মধুৰ পাতটো যদি আপুনি এনেকৈ খুৱাই তেতিয়া কি হয় ছাগলীৰ আপোনাৰ যিটো পাতল পায়খানা সেইটো প্ৰায় ভাল হৈ যায় মেডিচিন নকৰিলেও হয় যদি আপুনি এইখিনি খুৱাই থাকে তাৰপিছতে বন্ধুসকল এইটো আহত গছৰ পাত এইটো দেখা পাইছে এইটো খুব ডাঙৰ ডাঙৰ গছ হয় আৰু বহুতে নিশ্চয় চিনি পায় আৰু যিসকলে যদি কোনোবা এজন এনেকুৱা আছে চিনি নোপোৱা গতিকে এই পাতটো চাইলে আপোনালোকে ধৰিব পাৰিব এইটো দেখিছে আহত গছৰ পাত হয় এনেকুৱা হয় খুব ডাঙৰ ডাঙৰ গছ হয় আমাৰ ৰাস্তাৰ কাণত প্ৰায় থাকে গছবিলাক এইটো ছাগলীক খোৱালে খুবেই এটা ভাল ফল পাব ছাগলীৰ ওজনটো খুব সোনকালে ৱেটটো বাঢ়ে আৰু এই পাতটো যদি আপোনালোকে খুৱাই থাকিব পাৰে মাজে মাজে মানে সদায় যদি কেইটামান দিব পাৰে তো খুবেই ভাল আৰু নোৱাৰিলেও যদি আপোনালোকে মাজে মাজে পাতটো খুৱাই থাকে ছাগলীৰ স্বাস্থ্য খুব ভাল হয় আৰু খুব সোনকালে ৱেট গেইন কৰে আৰু ছাগলীয়ে খায়ো খুব ধুনীয়াকৈ দেখিছে ধুনীয়াকৈ খাই আছে এই সকলোবিলাক পাত খায় যদি প্ৰথম দুই দিন নাখায় আপোনালোকে অভ্যাস কৰাব নিশ্চয় খাব গতিকে এই পাতটো আপোনালোকে খুৱাব পাৰে তাৰপিছত বন্ধুসকল আমাৰ সকলোৰে ঘৰতে প্ৰায় ঘৰতে পোৱা যায় এইটো আম পাত এই আম গছটো খুব ডাঙৰ ডাঙৰ হয় আৰু বহুতো পাত হয় আম পাতটো ছাগলীয়ে খাই খুব ভাল পায় আৰু আম পাতটো খোৱালেও ইয়াতো কিছু ভিটামিন পোৱা যায় আমি মানুহেও যিহেতুকে আম যেতিয়া খাওঁ আমৰ পৰা বহুতখিনি গুণ আমাৰ আছে মানে আমৰ পৰাও যিহেতুকে আমি ভাল ফল পাওঁ আৰু সেই তেনেকৈ ঠিক তেনেকৈ পাততো আছে ফলত যিহেতুকে আছে গতিকে পাততো আছে এই পাত যদি আপুনি ছাগলীক খুৱায় তেতিয়াও আপোনাৰ ছাগলীৰ স্বাস্থ্য ভালে থাকিব আৰু এইবিলাক খুব সহজতে পায় লগাই ল'ব পাৰে গতিকে এনেকৈ আপোনালোকে খুৱাওক খুব ধুনীয়াকৈ খাই দেখিছে ধুনীয়াকৈ খাই আছে দেখা পাইছে ধুনীয়াকৈ ছাগলীয়ে খাইছে গতিকে আপোনালোকে এইবিলাক খুৱাব পাৰে তাৰপিছতে বন্ধুসকল জামুক গছ এইটো দেখিছে জামুকৰ পাত জামুক গছৰ পাত হয় এইটো এইটো ৰঙা ৰঙা ফল হয় আমি খাওঁ এইটো এই পাতটো আপুনি ছাগলীক খুৱাব পাৰে আৰু ছাগলীয়ে খুব ধুনীয়াকৈ খাই দেখিছে ছাগলী ধুনীয়াকৈ খাই আছে যিকেইটা মই দেখুৱাইছোঁ আপোনালোকক খুব ধুনীয়াকৈ ছাগলীয়ে খাইছে গতিকে এই জামুক গছৰ পাতটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ছাগলীক এনেকৈ আপোনালোকে খুৱাই পেলাই ছাগলীৰ স্বাস্থ্য ঠিকে ৰাখিব পাৰে তাৰপিছত বন্ধুসকল এয়া দেখিছে নিম গছৰ পাত ইয়াত দুটা নিম আছে এটা হ'ল আপোনাৰ এইটো হ'ল ঘোঁৰা নিম আৰু এইটো হ'ল আপোনাৰ মহানিম দেখিছে এই যিটো ঘোঁৰা নিম আৰু মহানিমৰ মাজত পাৰ্থক্য মহানিমটো খুব তিতা হয় আৰু ঘোঁৰা নিম বহুতে চিনি পায় কিন্তু কেইজনমান বন্ধুৱে মোক এবাৰ সুধিছিলে ঘোঁৰা নিমটো কেনেকুৱা হয় গতিকে সেইসকলে চাই লওক ঘোঁৰা নিমৰ পাতটো এনেকুৱা হয় ঠিক মহানিমৰ নিচিনাই হয় কিন্তু মহানিমৰ পাতটো অলপ বেছি জিলিকে তাৰমানে পাতটো অলপ তেলৰ নিচিনা খুব জিলিকে ঘোঁৰা নিমৰ পাতটো তেনেকৈ নিজিলিকে আৰু ঘোঁৰা নিমৰ পাতটো মহানিমতকৈ অলপমান ডিফাৰেঞ্চ হয় তাৰমানে এইটো দেখিছে ঘোঁৰা নিমৰ পাতটো অকণমান বহল বহল হয় আৰু এইটো খুব জোঙা জোঙা হয় মহানিমৰ পাতটো গতিকে সেইটো ঘোঁৰা নিম এই ঘোঁৰা নিমৰ পাতো ছাগলীয়ে খাই খুবেই ভাল পায় লগতে মহানিমৰ পাতো খায় চাওক বহুতে কয় মহানিমৰ পাত ছাগলীয়ে নাখায় বুলি দেখিছে খাই আছে ধুনীয়াকৈ এইটো মহানিমৰ পাত হয় যদিও তেতিয়া এইটো ছাগলীয়ে ধুনীয়াকৈ খায় কিন্তু বন্ধুসকল এই যদি পাতটো আপোনালোকে খুৱাই থাকিব পাৰে ছাগলীৰ স্বাস্থ্যটো ঠিকে থাকিবই লগতে কি হ'ব যিটো মহানিম আছে মহানিমটো যদি আপোনালোকে মাজে মাজে খুৱাই থাকে ছাগলীক ছাগলীৰ যিটো পেলুৰ সমস্যা যেনেকৈ ছাগলীৰ পেটত যে পেলু হয় সেই পেলুখিনি মৰি যায় মহানিমৰ পাতৰ পৰা কাৰণ এইটো আপোনালোকে সকলোৱে নিশ্চয় জানে কাৰণ মহানিমৰ পাত আমি মানুহেও খাব লাগে মানুহে যদি মাজে মাজে মহানিমৰ পাতটো ভাজি খাই থাকোঁ তেতিয়া আমাৰ পেটৰ বেমাৰ আজাৰ নহয় তেনেকৈ আৰু পেলুবিলাক মৰি যায় গতিকে এই মহানিমৰ পাতো ইউজ কৰিব পাৰে ধুনীয়াকৈ খায় ইয়াত দেখিছে ধুনীয়াকৈ খাই আছে কোনো কোনো বন্ধুৱে কেতিয়াবা কয় যে মহানিমৰ পাত ছাগলীয়ে নাখায় বুলি কিন্তু খুব ধুনীয়াকৈ খায় মানুহ অভ্যাস কৰিব অভ্যাস কৰিলে সকলোৱে খায় বন্ধুসকল এইটো দেখিছে কৰ্দৈ গছৰ পাত এইটো কৰ্দৈ আমি মানুহে যিটো ফল খাওঁ সেইটো কৰ্দৈ গছৰ পাত হয় এই কৰ্দৈ গছৰ পাতটো আপোনালোকে ছাগলীক খুৱাব পাৰে ছাগলীয়ে খুব ধুনীয়াকৈ খায় আৰু কৰ্দৈ গছৰ পাতটো লগাই ল'লে খুব সহজতে হৈ যায় গছটো আৰু প্ৰায় মানুহৰ ঘৰত হয়তো আছেই গতিকে কৰ্দৈ পাতটো আপোনালোকে ছাগলীক খুৱাব পাৰে এইটো খুব ধুনীয়াকৈ ছাগলীয়ে খায় গতিকে এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে তাৰপিছত বন্ধুসকল এইটো দিছে ডিমৰু পাত এই ডিমৰু গছৰ পাত এইটো ছাগলীয়ে খুব ধুনীয়াকৈ খায় এইটো পাতো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ডিমৰু গছৰ পাত হয় এইটো এইটো যদি খুৱাই ছাগলীৰ স্বাস্থ্য ভালে থাকে এইটো পাত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দেখিছে ধুনীয়াকৈ ছাগলীয়ে খাই আছে গতিকে এনেকৈ আপোনালোকে এই ডিমৰু পাতটো খুৱাব পাৰে তাৰপিছত বন্ধুসকল এইটো গমাৰি গছৰ পাত এইটো দেখিছে গমাৰি গছৰ পাত পাতটো অকণ লেলা পৰি গৈছে মই পাতটো আনি থৈছিলোঁ এইটো গমাৰি গছৰ পাত এইটো গছবিলাক খুব ডাঙৰ ডাঙৰ হয় আৰু ইয়াৰ কাঠৰ পৰা তক্তা হয় যিসকলে নাজানে সেইসকলক কৈ দিছোঁ তক্তা হয় সিমানে খুব ডাঙৰ ডাঙৰ হয় সেইবিলাক গছৰ পাত হয় এইটো গমাৰি গছৰ হয় ফুলবোৰ হালধীয়া হালধীয়া হয় আৰু গুটি হয় গোল গোল গুটি হয় গতিকে এই পাতটো ছাগলীয়ে খাই ভাল পায় আৰু ছাগলীক এইটো পাত খুৱাব পাৰে গতিকে এইটো আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰে তাৰপিছতে বন্ধুসকল এইটো চাওক এইটো আপোনালোকে ঘৰতে খুব সহজে লগাই ল'ব পাৰে এইটো এলোভেৰা হয় এলোভেৰা যিটো এলোভেৰাৰ পৰা জেল বনায় আৰু এইটো বহুতো কামত ব্যৱহাৰ হয় এইটো বিষয়ে নিশ্চয় সকলোৱে জানে কিন্তু এইটোত এটা খুব ঔষধি গুণ আছে আমি ছাগলী গৰু বা সকলো জীৱ জন্তুকে আমি ব্যৱহাৰ কৰিব পাৰোঁ গুণটো হৈছে কি এই পাতটো যদি আপুনি ছাগলীক খুৱায় তেতিয়া কি হয় আপুনি খোৱা অভ্যাস কৰিলে খাব
প্ৰথমতে নেখাব পাৰে অকমান পাতটো তিতা হয় কিন্তু যেতিয়া খোৱা অভ্যাস কৰিব খাব মো ছাগলে ধুনিয়া কৈ খায় এই পাতটো কি হ'ব যেতিয়া খোৱাব আপুনি ছাগলে যেতিয়া আপোনাৰ খুনকালে হিতত নহয় সমস্যা যেতিয়া ছাগলে জনী হিতত নাহে গৰম নহয় তেতিয়া যদি আপুনি এই পাত এটা বা দুটা যদি দুদিন খোৱাই দিয়ে তেতিয়া ছাগলে জনী খুব খুনকালৰ ভিতৰত ছাগলে জনী হিতত আহে মানে গৰম হয় কিন্তু খোৱাৰ এটা পদ্ধতি আছে খোৱাব লাগিব কেনেকে এটো আপুনি অকণমান জুইত অকণমান বস্তু গৰমাই ল'ব মানে অকণ সেকি পেলাই এইটো যেতিয়া অকণ লেৰলা পৰিব তাৰমানে ইয়াত খুব এটা ৰস থাকে তিতা হয় তেনেকৈ নাখাব কিন্তু মোৰ দুজনী ছাগলী আছে কেঁচাই খাই দিয়ে আপোনালোকে অকণমান লেৰলা কৰি ল'ব মানে জুই তাপত শুকুৱাই ল'ব শুকুৱাই পেলাই যেতিয়া অকণমান লেৰলা পৰিব অকণমান কোলা নিচিনা হ'ব তেতিয়া আপোনালোকে সেইটো ছাগলীক খুৱাই দিব আৰু ছাগলীয়ে ধুনীয়াকৈ খায় যদি নাখায় কিবা ৰুটি বা কিবা গুড়ৰ লগত কিবা এটা মিলাই পেলাই ছাগলীক যদি খুৱাই দিব পাৰে তেতিয়া সোনকালে হিতত আহে এইটো এলোভেৰা এইটো ঔষধি গুণ আছে গতিকে এইটো আপোনালোকে ঔষধ হিচাপে ব্যৱহাৰ কৰিব পাৰে বন্ধুসকল মই যিবিলাক গছৰ নাম কৈ আছোঁ যিবিলাক পাতৰ নাম কৈছোঁ মই পাতবিলাক এইকাৰণেই দেখুৱাই দিছোঁ কাৰণ ঠাইভেদে নামবিলাক বেলেগ হ'ব পাৰে কাৰণ আমাৰ ইয়াত যিখিনি নামে জনাজাত সেই নামকেইটা মই আপোনালোকক কৈছোঁ আপোনালোকৰ গাঁৱত হয়তো নামবিলাক বেলেগ হ'বও পাৰে কিন্তু মই পাতবিলাক দেখুৱাই দিছোঁ গতিকে পাতবিলাক দেখি পেলাই নিশ্চয় চিনি পাইছে প্ৰায়বিলাক একেই হ'ব কিন্তু দুই এটা হয়তো বেলেগ হ'ব পাৰে এইটো এটা দেখিছে এইটো এটা ঔষধি গুণ আছে এই গছটোত এইটো আচলতে গছ নহয় এইটো লতা হয় এইটো আমি গাহৰি লতা বুলি কওঁ আপোনালোকে কি বুলি কয় নাজানো এইটো এইবিলাক কি হয় আপোনাৰ বাৰীতে হয় আপোনাৰ লতা পকাই যায় বাৰীৰ কাণত যেতিয়া অকণমান পানী পৰে তেতিয়া খুব বেছিকৈ হয় আৰু শুকানতো প্ৰায় হয় কিন্তু পানী পৰিলে বেছি হয় দেখা পাইছে এইটো পাতটো চিনি পাইছে নিশ্চয় এনেকুৱা হয় এইটো খুব লতা টাইপৰ হয় আৰু খুব সোনকালে মানে বৃদ্ধি হয় এইটো আমি গাহৰি লতা বুলি কওঁ এই লতাৰ পাতটো যদি ছাগলীক খুৱায় ছাগলীয়ে খুব ধুনীয়াকৈ খায়ো আৰু এইটো খোৱালে ইয়াত এটা ঔষধি গুণ কি ছাগলীৰ পেটত যিবিলাক বম্ছ হয় মানে যিবিলাক পেলু হয় সেই পেলুবিলাকো মৰে আৰু লগতে গেছ হোৱা সমস্যাটোৰ পৰাও কমি থাকে যদি মাজে মাজে এই পাতটো আপুনি ব্যৱহাৰ কৰি থাকে লতাবিলাক মানে কাটি পেলাই ছাগলীক খুৱায় তেতিয়া সেই পেটত যিটো পেলু হয় সেইটোও মৰে আৰু লগতে ছাগলীৰ গেছৰ সমস্যাৰো মানে পেটৰ যিবিলাক সমস্যা থাকে হজম নোহোৱা বা যিকোনো সমস্যাবিলাক ই প্ৰায় ৰোধ কৰি থাকে গতিকে এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ছাগলীয়ে খুব ধুনীয়াকৈ এইটো বস্তু খায় তাৰপিছতে বন্ধুসকল এইটো দেখিছে চাঙৈ টেঙা এইটো বহুতে চিনি পায় কিন্তু মই কেইডালমান চিঙি আনিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে এইটো দেখা পাইছে চাঙৈ টেঙা আমি এইবিলাক দালিত দি পেলাই খাওঁ বা বহুতে খায় নিশ্চয় এইটো টেঙা হয় আৰু এইটো মানুহেও ব্যৱহাৰ কৰিব পাৰে আৰু জীৱ জন্তুকো তেনেকৈ আপুনি ব্যৱহাৰ কৰিব পাৰে মাথো কথাখিনি জানিব লাগে যেতিয়া জানিব তেতিয়া আপুনি সকলোৱে ব্যৱহাৰ কৰিব পাৰিব সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ নজনাসকলে যাতে অকণ জানিব পাৰে এই যিটো চাঙৈ টেঙা দেখিছে এইটো আপুনি ছাগলীক যদি মানে যেতিয়া ছাগলীৰ পাতল পায়খানা হ'ব তেতিয়া আপুনি ইয়াৰ ৰসটো মানে পিচি পেলাই ইয়াৰ ৰসটো যদি অকণমান সামান্যভাৱে চেনি দি পেলাই মিলাই পেলাই বা চেনি নিদিলেও এনেও যদি এই ৰসটো আপুনি ছাগলীক দিনত দুবাৰমান বা তিনিবাৰ খুৱাই দিয়ে যেতিয়া পাতল পায়খানা হ'ব তেতিয়া দুই তিনিবাৰ খুৱালে ছাগলীৰ যিটো পাতল পায়খানাৰ সমস্যা এইটো দূৰ হয় তাৰপিছত যদি কিবা কাৰণ নহয় তেতিয়া আপোনালোকে যিবিলাক মেডিচিন আছে তেতিয়া মেডিচিনলৈ যাব পাৰে মেডিচিনৰ ভিডিঅ' মই দিয়া আছে কিন্তু আজি যিহেতুকে মই কিছুমান মানে প্ৰাকৃতিকৰ পৰা পোৱা যিখিনি গছৰ ওপৰত কৈছোঁ গতিকে এই গছটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এইটো চাঙৈ টেঙা সৰু সৰু হয় এই চাঙৈ টেঙাৰ আপুনি চেপি ৰসটো ছাগলীক খুৱালে ছাগলীৰ যিটো পেটৰ মানে পাতল পায়খানাৰ সমস্যা সেইটো দূৰ হয় গতিকে এইটো ব্যৱহাৰ কৰিব পাৰে আশা কৰোঁ বন্ধুসকল ভিডিঅ'টোৰ পৰা আপোনালোকে কিছু উপকৃত হ'ব পাৰিব যদি বন্ধুসকল ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটো ভাল লাগিছে মই এনেকুৱাই ভিডিঅ'বোৰ আপোনালোকক দি থাকোঁ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লগতে থকা বেল আইকনটো দবাই দিব তেতিয়া মই যিবিলাক ভিডিঅ' দিওঁ লগে লগে আপোনালোকৰ মোবাইললৈ যাব আৰু বন্ধুসকল যদি কিবা সুধিব লগা থাকে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব মই সকলো কমেণ্টৰ উত্তৰ দি আহিছোঁ আৰু এনেকৈ দি যাবলৈ মই চেষ্টা কৰিম গতিকে আজিৰ ভিডিঅ'টো ইমানেই বন্ধুসকল জয় অসম নমস্কাৰ।